বন্ধুসকল এই বস্তুটো বাৰু কাৰ কাৰ প্ৰিয় আপোনালোকে ভিডিঅ'টোত কমেণ্ট কৰি জনাবচোন এয়া হৈছে এৰী পুলো আৰু বহুদিন হ'ল খোৱা নাছিলোঁ আৰু আজি লগৰ দুজনে লৈ আহিলে লৈ অহা ধুনীয়াকৈ প্ৰথমতে বইল কৰি ল'লোঁ আৰু প্ৰথমতে বইল কৰি লোৱাৰ পিছত এনেকৈ ধুনীয়াকৈ ওৱান টাইম ডিছত আমি টুকুৰা টুকুৰিকৈ ধুনীয়াকৈ ছিঙি ল'ব ধৰিছোঁ কাৰণ কিয় গোটেই গোটেই ফ্ৰাই কৰিলে যিটো আমাৰ তেল মছলাৰ ভিতৰত সোমাই নাযায় সেইকাৰণে আমি যদি প্ৰথমতে বইল কৰি লওঁ বইল কৰি লৈ এনেকৈ যদি দুটুকুৰা দুটুকুৰা কৰি লওঁ ধুনীয়াকৈ আমাৰ মছলা তেলখিনি ভিতৰত সোমাই যাব আৰু এয়া চাওঁ ধুনীয়াকৈ আমি টুকুৰা টুকুৰি কৰি আছোঁ আৰু অকলে টুকুৰা টুকুৰি কৰি আছিলোঁ মানে দুটুকুৰা দুটুকুৰা কৰি আছোঁ এনেকৈ কটাৰী চাকুৰ লগত আমনি লাগিল চ' সেইকাৰণে লাষ্ট অন্তিম পৰ্যায় হাতেৰেই লাৰিব ধৰিলোঁ আৰু হাতেৰে ধুনীয়াকৈ এনেকৈ গোটেইখিনি যিমানখিনি আছিলে দুটুকুৰা দুটুকুৰা কৰি ধুনীয়াকৈ খতম কৰিব ল'লোঁ আৰু মানে কি আপোনালোকে বাৰু কেনেকুৱাকৈ বনাই মই নাজানো এৰী পলুটো মই যেতিয়া বনাওঁ প্ৰথমতে বনালে এনেকৈ ধুনীয়াকৈ আধাখিনি মানে বইল কৰি লওঁ বইল কৰি লোৱাৰ পিছত ধুনীয়াকৈ পলুকেইটা নমাই পেলাই ধুনীয়াকৈ এনেকৈ দুটুকুৰা দুটুকুৰা কৰি লওঁ পলোৱে যদি আমি এনেকৈ বইল কৰি লওঁ প্ৰথমতে প্ৰায় আধাখিনি ফ্ৰাই হৈ যায় ফ্ৰাই হোৱাৰ পিছত যেতিয়া আমি দুটুকুৰা দুটুকু কৰি লওঁ তেল মছলা নিমখখিনি ধুনীয়াকৈ ভিতৰলৈকে সোমাই যায় চ' সেইকাৰণে মই দুটুকুৰা দুটুকুৰা কৰি লৈছোঁ আৰু যেতিয়া মোৰ দুটুকুৰা দুটুকাৰী হৈ গ'ল এয়া চাওক একদম ধুনীয়া কালাৰটো চাওক কেনেকুৱা হৈছে অকণমান হালধি দি দিব বইল কৰোঁতে আৰু এইফালে আমাৰ কেৰাহীও গৰম হৈ গ'ল আৰু বেছি নহয় বেছি তেল নালাগে অনলি দহ টকীয়া অনুপম তেলৰ পেকেট এটা লৈ আহিছোঁ আৰু তাতে দি দিছোঁ কেইটামান শুকান জলকীয়া কাৰণ কিয় যিকোনো এনেকুৱা ড্ৰাই ফ্ৰাইবিলাক মানে জ্বলা হ'লে অকণমান ভাল লাগে চ' সেইকাৰণে শুকান জলকীয়া কেইটামান দিলোঁ তেলৰ ওপৰতে আৰু তেল গৰম হোৱাৰ লগে লগে গোটেই যিকেইটা পোক আছিলে যিখিনি আমি ৰেডি কৰি লৈছিলোঁ খাবৰ কাৰণে বা ফ্ৰাই কৰিবৰ কাৰণে সেইখিনি আমি কেৰাহীত ঢালি দিলোঁ আৰু এয়া চাওক ধুনীয়াকৈ কেৰাহী গৰম আছিল আৰু ধুনীয়াকৈ একদম তেল উপঙি আছে আৰু ফ্ৰাই হৈ আছে আৰু আমাৰ হিচাপ অনুযায়ী ধুনীয়াকৈ নিমখ অকণমান দি দিলোঁ চাই ল'ব কেতিয়াও প্ৰথমতে বেছিকৈ নিমখ নিদিব যিখিনি আপোনালোকৰ প্ৰয়োজন সেইখিনিহে দিব নহ'লে কম হ'লেও আমি খাব পাৰোঁ কিন্তু বেছি হ'লে খাব নোৱাৰোঁ তাৰপিছত দি দিলোঁ হালধি আৰু হালধি বিকেটো আজি একদম অন্তিম পৰ্যায় আছিল শেষৰ ফালে যিখিনি আছিল তাকেই একেবাৰে খতম কৰি হালধিখিনি দি দিলোঁ আৰু দিয়াৰ পিছত আমি এতিয়া কিছুমান মছলাযুক্ত বস্তু দিম আৰু পিঁয়াজ দিলে কিছুমানে ভাল পায় আৰু আজি বাৰু পিঁয়াজটো নিদিলোঁ কাৰণ আমি ইমানখিনি ফেচেলিটি কৰি থকা নাই জাষ্ট নৰ্মেলি আজি আমি ফ্ৰাই কৰি খাম আৰু ধুনীয়াকৈ এতিয়া চাওক মোৰ যেতিয়া হালধিখিনি অকণমান ইয়াতে এৰি পলু যিখিনি পলু পোকৰ ওপৰত লাগি গ'ল ধুনীয়াকৈ কালাৰটো অকণমান চেঞ্জিং হৈ গ'ল আৰু এতিয়া আমি কিছুমান মছলা ব্যৱহাৰ কৰিম ইয়াতে প্ৰথমতে মছলা ব্যৱহাৰ কৰিম যিটো আমি চিকেন মছলা বুলি কওঁ চিকেন মছলা যিটো আমাৰ মাংসৰ সোৱাদটো আহে মাংসৰ গোন্ধটো আহে চ' সেইকাৰণে অকণমান ইয়াতে চিকেন মছলা দিম চ' প্ৰথমতে এনেকৈ চাওক যিখিনি মই হালধি দিছিলোঁ ধুনীয়াকৈ হালধিখিনি মানে মিহলাই ল'লোঁ গোটেইখিনি পুলুপকেইটাক আৰু অকণমান ফ্ৰাই কৰি লৈছোঁ কাৰণ এতিয়া যদি মই লগে লগে যদি গোটেই মছলাখিনি দি দিওঁ গোটেই মোৰ তেলখিনি নাইকিয়া হৈ যাব আৰু সোনকালে মানে কেৰাহীটোৰ তলত এই মছলাবোৰ জ্বলি যাব চ' সেইকাৰণে যেতিয়াই নহওক প্ৰথমতে যেতিয়া আপোনালোকে মাংস হওক বা যিকোনো বস্তু হওক ফ্ৰাই কৰিলে মছলাযুক্ত বস্তুবোৰ দিয়াৰ আগতে অকণমান ভালকৈ ফ্ৰাই কৰি ল'ব ছ' এতিয়া মোৰ আহি গ'ল চিকেন মছলা আৰু এতিয়া অকণমান ইয়াতে দি দিম জিৰা মছলা জিৰা মছলা হ'ল যিটো জিৰাৰ স্মেল আহে যিটো যিকোনো বস্তুৰ কেঁচা এটা গোন্ধ থাকে সেই গোন্ধটো নোহোৱা হৈ যায় সেইকাৰণে জিৰা মছলাটো ব্যৱহাৰ কৰা হয় আৰু গৰম মছলাটো ব্যৱহাৰ কৰা হয় আৰু যিটো আমি চিকেন মছলা ব্যৱহাৰ কৰোঁ সেইটো হৈছে আমাৰ যিটো মাংসৰ ফ্লেভাৰ মাংসৰ স্মেল চিকেন মছলাটো যদি ইউজ কৰোঁ সেই ফ্লেভাৰটো আমি পাওঁ আৰু খাই ভাল লাগে চয়া চাওক ধুনীয়াকৈ দুয়োটা গোটেইখিনি মছলাই মিক্স কৰি লৈ একদম চিম্পুলকৈ বনাইছোঁ কিন্তু মোৰ কিন্তু কালাৰটো যিটো চাই বহুতেই ভাল লাগিছে কিন্তু আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে আপোনালোকে এবাৰ কমেণ্ট কৰি জনাবচোন যিসকলে এই ভিডিঅ'টো চাই আছে আৰু এই এৰী পলুটো কাৰ কাৰ বাবে প্ৰিয় খাদ্য কমেণ্ট কৰি জনাবচোন আৰু কিছুমানে আকৌ বেয়াকৈ নক'ব দেই আমি কিন্তু কিছুমান বস্তু খাওঁ যিবোৰ বস্তু আমি খাব পাৰোঁ আমাৰ হিন্দু ধৰ্মত খাব পৰা বস্তু আছে কিছুমান বস্তু খাওঁ কিছুমানে হয়তো বেয়া পাব পাৰে চ' গতিকে আপোনালোকে কোনেও যাতে বেয়াকৈ কমেণ্ট নকৰে আৰু যিসকলে খায় তেওঁসকলক কৈছোঁ তেওঁলোকক কৈছোঁ ভিডিঅ'টোত লাইক কমেণ্ট কৰিব আৰু কোনে কোনে এই পলু পোক আমি পলু পোক বুলি কওঁ দেই পলু পোক খাই ভাল পায় এবাৰ এবাৰ কমেণ্ট কৰি জনাবচোন আপোনালোকে দেই তো যিয়ে নহওক আমাৰ এতিয়া বৰ্তমান একদম ফ্ৰাই কৰি কমপ্লিটলি হৈ গ'ল আৰু এতিয়া আমি ধুনীয়াকৈ কেৰাহীৰ পৰা এখন প্লেটত উলিয়াই ল'ম তো এয়া চাওক ধুনীয়াকৈ আমি এখন ওৱান টাইম ডিছ লৈছোঁ আৰু তাতে আমি গোটেইখিনি আনলোড কৰিম বুলি ক'ম আনলোড ঠিক আছে কেৰাহীৰ পৰা ডিচ লৈকে আনলোড কৰি ল'ম আৰু এতিয়া জাষ্ট আনলোড কৰাৰ পিছত খাবহে লাগে আৰু খাব লাগে মানে এতিয়ালৈকে কিন্তু এপিছো টেষ্ট কৰা নাই জাষ্ট আইডিয়ামতে নিমখ লাগে মছলা লাগে যি যি আছে যিমানখিনি বস্তু দিব লাগে দিহে আছো ট্ৰাই কৰা নাই কিন্তু এতিয়াহে মই ট্ৰাই কৰি চামত আছে নেকি